নমস্কাৰ আজিৰ বিনোদন শিতানলৈ আপোনাক স্বাগতম ইতিমধ্যে আমি সকলোৱে গম পাইছো যশস্বী ছবি নিৰ্মাতা বিনোদ গণাত্ৰালৈ আগবঢ়োৱা হৈছে নেলসন মেণ্ডেলা জীৱনজোৰা সাধনা বঁটা আৰু এই সন্মান লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় হিচাপে ইতিমধ্যে তেখেত বিবেচিত হৈছে আজিৰ বিনোদন শিতানত প্ৰথমতে আমি আপোনালোকক বিনোদ গণাত্ৰাৰ বিষয়ে জনাব বিচাৰিছো বিশ্বজুৰি চলচ্চিত্ৰ জগতৰ এক চিনাকি ব্যক্তিত্ব বিনোদ গণাত্ৰা চাৰিশতকৈ অধিক তথ্যচিত্ৰ আৰু নিউজৰিলৰ নিৰ্মাতা বিনোদ গণাত্ৰাক দক্ষিণ আফ্ৰিকাৰ সপ্তম সংখ্যক নেলসন মেণ্ডেলা শিশু চলচ্চিত্ৰ মহোৎসৱত আগবঢ়োৱা হ'ল নেলসন মেণ্ডেলা জীৱনজোৰা সাধনা বঁটা চিনেমা ক্ষেত্ৰত শিশুসকলৰ বাবে আগবঢ়োৱা অৱদানৰ বাবে এই স্বীকৃতি যশস্বী ছবি নিৰ্মাতাগৰাকীলৈ এতিয়ালৈ তেওঁ 30ৰো অধিক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় সন্মান লাভ কৰিবলৈ সক্ষম হৈছে এতিয়ালৈ চিকাগোৰ লিভ উলমেন শান্তি বঁটা লাভ কৰা একমাত্ৰ ভাৰতীয় হৈছে বিনোদ গণাত্ৰা তেওঁৰ গুজৰাটী ছবি হৰুণ অৰুণৰ বাবে এই বঁটা লাভ কৰিছিল শিশু অনুষ্ঠান বেংগন ৰাজ্যৰ বাবে তেওঁক দূৰদৰ্শনে ইতিমধ্যে জানকীনাথ গোৰ বঁটাৰে সন্মানিত কৰিছে প্ৰায় 100ৰো অধিক আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ চলচ্চিত্ৰ মহোৎসৱত জুৰিৰ মেম্বাৰ হিচাপে আমন্ত্ৰিত হৈছে প্ৰসিদ্ধ ছবি নিৰ্মাতাগৰাকী তেখেতৰ দ্বাৰা নিৰ্মিত অন্যতম প্ৰশংসিত ছবি হৈছে হেৰাফোৰা লুকাছুপি আদি শিশু চলচ্চিত্ৰৰ ক্ষেত্ৰত উল্লেখনীয় ভূমিকা আগবঢ়োৱা বিনোদ গণাত্ৰা আহমেদাবাদ আন্তঃৰাষ্ট্ৰীয় শিশু চলচ্চিত্ৰ মহোৎসৱৰ প্ৰতিষ্ঠাপক সঞ্চালক 12 বছৰ ধৰি ইউনেস্কোই 1995 চনত প্ৰতিষ্ঠা কৰা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ বোৰ্ডত কাৰ্যনিৰ্বাহ কৰিছিল আৰু বৰ্তমানে তেওঁ বোৰ্ডৰ সন্মানীয় এজন সদস্য অষ্টাদশ সংখ্যক মুম্বাই আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ অব্যাহত আছে পঞ্চম দিনা দিব্যাংজনৰ অধীনত বিশেষভাৱে সক্ষমসকলৰ বাবে প্ৰদৰ্শন কৰা হ'ব কেইবাখনো ছবি ছবিসমূহ হৈছে লিটল কৃষ্ণ জে জগন্নাথ আৰু দ্য ক্ৰছঅভাৰ অহা 21 জুনত অন্ত পৰিব এই চলচ্চিত্ৰ মহোৎসৱ এখন জনপ্ৰিয় ৱেব ছিৰিজ কোটা ফেক্টৰী আৰু কাইলৈৰ পৰা কোটা ফেক্টৰীৰ ছিজন 3 আৰম্ভ হ'ব OTT প্লেটফৰ্মত ৰাজস্থানৰ কোটা প্ৰতিযোগিতামূলক অভিযান্ত্ৰিক প্ৰৱেশ পৰীক্ষাৰ কেন্দ্ৰ হিচাপে পৰিচিত আৰু প্ৰতি বছৰে সমগ্ৰ ভাৰতৰ পৰা অগণন ছাত্ৰ ছাত্ৰী আহে চহৰখনলৈ তেনে শিক্ষাৰ্থীসকলৰ মাজৰে এজন নাম বৈভৱ আনহাতে সকলোৰে প্ৰিয় এগৰাকী ব্যতিক্ৰমী শিক্ষক জিতু শিক্ষাৰ্থীসকলৰ বাবে তেওঁ জিতু ভূঞা বৈভৱৰ দৰে একাংশ শিক্ষাৰ্থীৰ সংগ্ৰাম মানসিক স্থিতি জিতুৰ পাঠদানৰ শৈলী সকলোবোৰ সামৰি এখন ৱেব ছিৰিজ নাম কোটা ফেক্টৰী ছিজন 3 অৱশেষত অপেক্ষাৰ উৰ পেলাই 20 জুনত OTT প্লেটফৰ্মত সম্প্ৰচাৰিত হ'ব এই ৱেব ছিৰিজখন এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট ভিডিঅ' হোম